আৰু আজিৰ দিনটোত আচলতে প্ৰত্যেকটো ৰাজনৈতিক দল ব্যস্ত হৈ পৰিছে কাৰণ অন্তিম দিন গতিকে অন্তিম দিনা নিৰ্বাচনী প্ৰচাৰত সকলো ব্যস্ত অন্তিম দিনা গুৱাহাটীৰ মাজৰে বিখাল ৰোড শ্ব উলিয়ালে কংগ্ৰেছৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰে ৰাজীৱ ভৱনৰ পৰা জি এছ ৰোডেৰে ৰোড শ্ব কৰি গুৱাহাটীৰ উদ্ধাৰৰ অন্তিম যুঁজত নামিল কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী ৰোড শ্বৰ মাজতে ভাষণ প্ৰদান কৰি বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মেধিক নিমাতী কইনা আখ্যা দি বিজেপি চৰকাৰৰ বিৰুদ্ধে সৰব হৈ পৰিল ইতিমধ্যে বিজুলী কলিতা মেধিয়ে গুৱাহাটীৰ পৰাজয় স্বীকাৰ কৰিছে বুলিও আনকি মীৰা বৰঠাকুৰে কটাক্ষ কৰে আৰু সমানে সমানে আজি যিহেতু আমি কৈছোঁৱে যে অন্তিম দিনা প্ৰচাৰ গতিকে প্ৰত্যেকটো ৰাজনৈতিক দল আজি ব্যস্ত হৈ পৰিছে এনেধৰণে ঠায়ে ঠায়ে বিশাল ৰেলী দেখিবলৈ পোৱা গৈছে অন্তিম দিনা গুৱাহাটীত কংগ্ৰেছে ব্যাপক প্ৰচাৰ চলাইছে এয়া কংগ্ৰেছৰ ব্যাপক প্ৰচাৰৰ দৃশ্য দেখুৱাইছোঁ মীৰা বৰঠাকুৰৰ ৰোড শ্ব এয়া আনকি মীৰা বৰঠাকুৰ অত্যন্ত আত্মবিশ্বাসী তেওঁ কৈছে যে ইতিমধ্যে বিজুলী কলিতা মেধিয়ে নিজৰ হাৰ স্বীকাৰ কৰিছে বাৰু যিয়ে নহওক আমি পুনৰ কৈছোঁ মীৰা বৰঠাকুৰ এগৰাকী শক্তিশালী প্ৰাৰ্থী হয় কিন্তু বিজুলী কলিতা মেধিৰ পিছত বা পাছত আছে বা আঁৰত আছে এটা শক্তিশালী দল গতিকে নিশ্চিতভাৱে এখন ৰোমাঞ্চকৰ খেল আৰু এই ৰোমাঞ্চকৰ খেলখনত দেখিবলৈ পোৱা যাব যে দল জিকে নে প্ৰাৰ্থীগৰাকী জিকে গতিকে এনেকুৱা ধৰণৰ বহুখিনি কথা থাকিব ইয়াৰ পূৰ্বে বিজুলী কলিতা মেধিয়ে কৈছিলে যে মোক কোনোবাই জানে বা নাজানে পাছৰ কথা কিন্তু প্ৰধানমন্ত্ৰীগৰাকীক জানে গতিকে মই জিকা বা মই জয়ী হোৱা মানেই প্ৰধানমন্ত্ৰীগৰাকী জয়ী হোৱা এনেকুৱা ধৰণৰ কিছু কথা তেওঁ তেতিয়া কৈছিলে যিখিনি কথা সুৰেশ বৰাই কৈছিলে গতিকে তেওঁলোকে জানে যে তেওঁলোকে যিমানেই ৰাইজৰ মাজত পৰিচিত হওক বা নহওক কিন্তু তেওঁলোকৰ বেকত আছে তেওঁলোকৰ আঁৰত আছে এটা শক্তিশালী দল আৰু সেই দলটোৰ কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী ইয়াত আহি যিহেতু প্ৰচাৰ চলাই থৈ গৈছে সেই দলটোৰ মুখ্যমন্ত্ৰীগৰাকীয়ে যিহেতু ইয়াত ইখনৰ পিছত সিখনকৈ ৰেলী বা প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিছে গতিকে তেওঁলোক নিশ্চিত কিন্তু এইফালে মীৰা বৰঠাকুৰ মীৰা বৰঠাকুৰে যি প্ৰচাৰ অভিযান চলাইছে তাতো যথেষ্ট সংখ্যক লোকৰ এয়া সমাগম দেখিবলৈ পোৱা গৈছে ব্যাপক প্ৰচাৰ আজি অন্তিমটো দিন মীৰা বৰঠাকুৰ পুনৰ কৈছোঁ এগৰাকী শক্তিশালী প্ৰাৰ্থী তেওঁৰ যিখিনি তেওঁৰ কথা তেওঁৰ কথা বতৰা তেওঁৰ প্ৰেজেণ্টেশ্যন এই গোটেইখিনিতে তেওঁৰ সেই শক্তিশালী ৰূপটো দেখিবলৈ পোৱা যায় গতিকে বৰ সহজভাৱে মীৰা বৰঠাকুৰক হয়তো বিজেপি দলে নাই লোৱা আৰু সেইবাবে দেখিবলৈ পোৱা গৈছে যে বিজেপিয়েও কিন্তু খুব জোৰদাৰ প্ৰচাৰ চলাই আছে এয়া মীৰা বৰঠাকুৰৰ ৰোড শ্ব দেখুৱাইছোঁ आप देख रहे हैं कितनी विशाल आज रैली निकल रही है और ये जो चुनाव है ये मीरा जी अकेले नहीं लड़ रही है कांग्रेस पार्टी अकेले नहीं है गुवाहाटी की जनता ये चुनाव लड़ रही है क्योंकि गुवाहाटी के अंदर इतनी समस्याएं हैं अभी बारिश हो रही है यहाँ थोड़ी देर और बारिश हुई तो ये स्विमिंग पूल बन जाएगा यहाँ जीएमसी के नाम से जो वसूली हो रही है जो आज इस पूरे क्षेत्र के अंदर जो माफिया चल रहा है जमीनों का घोटाला हो रहा है उससे लोग परेशान हैं इसलिए जनता चुनाव लड़ रही है उम्मीद कैसे है ये इस बार 100% जीत होगी गुवाहाटी की जनता की जीत होगी आज मीरा बरठाकुरक आम कांग्रेस अकले जिकाब नारो सचेतन गुवाहाटी बासिर बीजेपी जीधरणे जा समय खा पानी नाम कृत्रिम बानपानी नाम माटिर कागज दिम कह प्रतारणा कर प्रतारणाबाक उत्तर दियार समय समागत সেইকাৰণে মই এষাৰ কথাই কম যে আমাৰ সমাজখন বেয়া মানুহৰ কাৰণে যিমান ক্ষতি হয় ভাল মানুহবিলাক যদি মনে মনে থাকে দুগুণ বেছি ক্ষতি হয় সেইকাৰণে মই আশা কৰিম গুৱাহাটীৰ সচেতন ভাল মানুহে এইবাৰ এটা ভাল শুদ্ধ সিদ্ধান্ত অসমবাসী ৰাইজৰ সন্মুখত মীৰা বৰঠাকুৰৰ নেতৃত্বত দিব আৰু ইফালে নিৰ্বাচনী প্ৰচাৰৰ অন্তিম ক্ষণত তুংগত গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থীৰ বাকযুদ্ধ যুযুধান হৈ পৰিছে বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মেধি আৰু কংগ্ৰেছৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰ শাসক বিৰোধী দুই প্ৰাৰ্থীয়ে আক্ৰমণ প্ৰত্যাক্ৰমণেৰে এতিয়া গৰম কৰি তুলিছে গুৱাহাটীৰ ৰাজনৈতিক পৰিৱেশ বিজুলী কলিতা মেধিক নিমাতী কন্যা আখ্যা দিয়াৰ পিছতে উভতি ধৰিলে মীৰা বৰঠাকুৰক বিজুলী কলিতা মেধিয়ে মুখ খুলিলে মীৰা বৰঠাকুৰে আনকি গুৱাহাটী এৰি থৈ যাব লাগিব বুলিও নিৰ্বাচনী সভাত হুংকাৰ দিলে নিমাতী কন্যাৰ মুখ খুলি ল'ব নালাগে বুলি বিজুলী কলিতা মেধিয়ে প্ৰত্যুত্তৰ দিলে মীৰা বৰঠাকুৰক ইপিনে বিজুলী কলিতা মেধিৰ হুংকাৰৰ পিছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কংগ্ৰেছৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰে বিজুলী কলিতা মেধিয়ে পৰাজয় স্বীকাৰ কৰিছে বুলি তেওঁ কটাক্ষ কৰিছে মুঠৰ ওপৰত বাকযুদ্ধ আৰম্ভ হৈছে কেৱল নিজক ভেড়াৰ নিচিনাকৈ কেৱল ময়েই সকলো জানো বাকী পৃথিৱীৰ সকলো মূৰ্খ নীলা শিয়ালৰ নিচিনা আৰু যেতিয়া সেই কথাটো ওলাব যেতিয়া নীলা শিয়ালে যেতিয়া বাকী শিয়ালবোৰক লগ পাইছিল আৰু যেতিয়া সেই
হুয়া শব্দ ওলাইছিল আমাৰ সেই বিৰোধী প্ৰাৰ্থীগৰাকীও ঠিক তেনেকুৱাই য'তে পায় ত'তে গৈ নীলা শিয়ালৰ নিচিনাকৈ প্ৰথমতে নিজকে ৰজা বুলি দেখুৱায় তাৰপিছত অৰ পা খেদা খাই তত যায় তৰ পা খেদা খাই তত যায় তেওঁৰ কোনো কিন্তু স্থিতি নাই এতিয়া কংগ্ৰেছৰ এই ডুবন্ত নাৱত উঠিছে তাৰপিছত বা আৰু ক'ত যায় গতিকে ইমান মিছা কথা ৰাতিপুৱাৰ পৰা ৰাতিলৈ কেৱল মিছা তেওঁক মোতকৈ আৰু বেছি ভালদৰে কোনো নাজানে গতিকে সেইকাৰণে মই কৈছোঁ যে এই নিমাতী কন্যাৰ মুখখন খুলি নোলোৱাই ভাল কাৰণ নিমাতী কন্যাৰ যদি মুখ খুলিব লাগে তেতিয়াহ'লে তেওঁক কাণ বন্ধ কৰাটো বেলেগে কথা ইয়াৰ পৰা পলাব লাগিব তাৰমানে তেওঁলোকৰ কিমান মানসিক সন্তুলন হেৰাই গৈছে হাৰিম বুলি স্বীকাৰ কৰি ল'লে নহ'লে এগৰাকী প্ৰাৰ্থীয়ে সংসদলৈ যাব মই এতিয়াও শুভেচ্ছা দিছোঁ তেওঁক মোক এতিয়া এইমাত্ৰ সাংবাদিকে কৈছে যে আপোনাক বহুত বেয়াকৈ কৈছে তেওঁ বোলে মুখ খুলিলে মই গুৱাহাটী এৰি যাব লাগিব কৈছোঁ মুখ খোলক মই আপত্তি নাই মইতো সদায় খোলা ঘূৰি থকা মানুহ ইমান দিনে মুখ খোলা নাই কিয় মই দেখোন মুখ খুলিয়েই আছোঁ মই বিজেপিৰ ভ্ৰষ্টাচাৰ দুৰ্নীতিৰ বিষয়ে কৈয়ে আছোঁ গতিকে মই এটা কথা কৈছোঁ তেওঁ যে সংসদলৈ যোৱাৰ যোগ্যতা হেৰুৱাই পেলাইছে সেইটোৱে প্ৰমাণ কৰে যে তেওঁ ৰাজন মোৰ যুদ্ধ ৰাজনৈতিক যুদ্ধ মই আজিলৈকে মুখ্যমন্ত্ৰীক ব্যক্তিগত কেতিয়াবা কটাক্ষ কৰা দেখিছে নেকি মই বিজুলী কলিতা মেধিক কেতিয়াবা ব্যক্তিগত কটাক্ষ কৰা দেখিছে নেকি যিজনী মানুহে ব্যক্তিগতভাৱে মোক অজানিতে নজনাকৈ তেওঁ কটাক্ষ কৰি মোৰ পুলুকা মাৰিব বিচাৰিছে ইয়ে প্ৰমাণ কৰিলে যে তেওঁৰ যোগ্যতা তেওঁ ইতিমধ্যে হেৰাই পেলালে তেওঁ সংসদৰ কাৰণে যাবৰ যে যোগ্যতা নাই নিজে প্ৰমাণ কৰিলে মইতো অপেন ৰাজহুৱাভাৱে মই ঘূৰি থকা এগৰাকী মহিলা ইমান দিনেনো কেলে মুখ খোলা নাছিলে গতিকে মই সেইটোৱে কৈছোঁ যে মোৰ শুভেচ্ছা আছে মই বিজুলীলৈ শুভেচ্ছা আছে আৰু এটা কথা কৈছোঁ যদি সংসদলৈ যাব বিচাৰিছে তেতিয়াহ'লে টলাৰেঞ্চটো লাগিব হাৰিম বুলি ছ'চিয়েল মিডিয়া বা ৰাইজৰ এই সমাগম দেখি সন্তুলন যদি হেৰাই মোক ব্যক্তিগতভাৱে কটাক্ষ কৰে ইয়ে প্ৰমাণ কৰে যে দিল্লীলৈ তেওঁ যোৱাৰ যোগ্যতা হেৰুৱাই পেলালে খবৰ আৰু আছে সময় বিৰতি এইটো মাইথান ষ্টিল নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টিল কৰেক্ট টেক্সট হেডলাইনস আগবঢ়াইছে এভৰিডে স্পাইচেছ সুগন্ধ রং আর সাত খাটি এভরিডে দিয়ে আহারর জুটি এভরিডে স্পাইসেস 100% টেস্ট এভরিডে স্পাইসেস বেস্ট মনত রাখব ভাল করে হম লাগিব আয়োজন এভরিডে স্পাইসেস 100% টেস্ট এভরিডে স্পাইসেস বেস্ট সুগন্ধ রং আর সাত খাটি এভরিডে জিভাত দিয়ে আসল জুটি এভরিডে স্পাইসেস 100% টেস্ট টেক্সট হেডলাইনস আগবঢ়াইছে এভৰিডে মছালা শোষণ কৰা বিৰতিৰ পাছত মঙলবাৰে দেশৰ তৃতীয় পৰ্যায়ৰ নিৰ্বাচন ৰাজ্যৰ 4 সমষ্টিৰ লগতে দেশজুৰি 94 সমষ্টিত ভোটগ্ৰহণ আছে দেশৰ 10 ৰাজ্য আৰু 2 কেন্দ্ৰীয় শাসিত অঞ্চলত হ'ব ভোটযুদ্ধ অসমৰ 4 আসন বিহাৰত 5 আসন ছত্তীশগড়ত 7 কৰ্ণাটকত 14 মধ্যপ্ৰদেশত 9 মহাৰাষ্ট্ৰত 11 আসন উত্তৰ প্ৰদেশত 10 পশ্চিমবংগত 4 গুজৰাটত 25 গোৱাত 2 আসন আৰু জম্মু কাশ্মীৰত 2 আৰু দাদৰা আৰু নগৰ হাভেলি আৰু দিউত 2 আসনৰ বাবে এই ভোটযুদ্ধ হ'ব আনহাতে নিৰ্বাচন আয়োগে প্ৰকাশ কৰা তথ্য অনুসৰি এই পৰ্যায়ৰ 12 ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলত 95 সমষ্টিৰ বাবে মুঠ 2963 প্ৰাৰ্থীয়ে মনোনয়ন দাখিল কৰিছিল ইয়াৰে গুজৰাটৰ 26 সমষ্টিত সৰ্বাধিক 658 মনোনয়ন দাখিল কৰাৰ বিপৰীতে মুম্বাই 11 সমষ্টিৰ বাবে দাখিল হৈছিল 519 মনোনয়ন পত্ৰ মনোনয়ন দাখিল কৰা 2963 প্ৰাৰ্থীৰ মাজত মনোনয়ন বাতিল আৰু উঠাই লোৱাৰ পাছত নিৰ্বাচনত অৱতীৰ্ণ হৈছে 1351 প্ৰাৰ্থী
তৃতীয় পর্যায়ের নির্বাচনত বিজেপির বাবে গুজরাটের দরে গোয়া আর কর্ণাটকের নির্বাচনও অতি গুরুত্বপূর্ণ। গোয়ার দুখন আসনের দুইখনতে 7 মে'ত হব নির্বাচন। উত্তর গোয়া আর দক্ষিণ গোয়া দেখা গেছে বিজেপি কংগ্রেসের দুমুখিয়া প্রতিদ্বন্দ্বিতা। তৃতীয় পর্যায়ের নির্বাচনী যুঁজত নামা সবাতক ধর্ণাঢ্য প্রার্থী বিজেপির পল্লবী ডেম্পই প্রতিদ্বন্দ্বিতা করেছে দক্ষিণ গোয়াত। পল্লবীর বিরুদ্ধে প্রতিদ্বন্দ্বিতা করেছে কংগ্রেসের ভিরিটো ফর্নান্ডেজ। একদরে উত্তর গোয়াত কংগ্রেসের রমাকান্ত খালাপর বিরুদ্ধে প্রতিদ্বন্দ্বিতা করেছে বিজেপির শ্রীপদ জাসো নাইকে। 2019 নির্বাচনত বিজেপিয়ে উত্তর গোয়া দখল করার বিপরীতে দক্ষিণ গোয়া দখল করেছিল কংগ্রেসে। ইয়াৰে সৈতে বাতৰি ভাবিতে আলোচনা। নমস্কাৰ। সিগনেল দিলে।